সঁচাকে অনুভৱটো মানে মই এতিয়া কেনেকে কম হয়তো বুজাব পৰা নাই। বিৰাট ভাল লাগিছে আহি, আমি যিমানখিনি ভাবিছিলোঁ তাতকে দুগুণ, মানে তাতকে দুগুণ বহুত বেছি ভাল লাগিছে। আৰু ৰ'দটো কথাটো নকওঁ, ৰ'দটো বহুত বেছিয়ে দিছে, আমি কৰিছোঁ। আৰু সঁচাকৈ চৰকাৰে এটা বহুত ভাল এটা পদক্ষেপ লৈছে, ইমান হাজাৰ হাজাৰ নাচনী, এইটো মানে মানে আমি কপাল, আমাৰ ভাগ্য বুলি ক'ব লাগিব। এটা আমি সপোনতো ভবা নাছিলোঁ যে আমি এনেকুৱা এটা দৃশ্য দেখিবলৈ পাম। সঁচাকৈ আমি বিৰাট সুখী আৰু ভাগ্যৱান বুলি ক'ব লাগিব, আমি ইমান ডাঙৰ এটা প্ৰগ্ৰেম কৰিবলৈ পাইছোঁ। তাৰ কাৰণে মই সকলোলৈ ধন্যবাদ জ্ঞাপন কৰিম, আৰু সকলোলৈ আগতীয়াকৈ ৰঙালী বিহুৰ আগন্ত হিয়া ভৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমি তিনিচুকীয়া ডিষ্ট্ৰিক্টৰ পৰা। প্ৰথমে যদি কওঁ অনুভৱটো কেনেকুৱা? বহুত ভাল লাগিছে আহি কিনে, ভবা নাছিলোঁ এনেকৈ এটা সুযোগ পাম বুলি। এতিয়া আহিলোঁ যেতিয়া চবকে লগ পায়ো ভাল লাগিছে, এনেকুৱা এটা সুযোগ চৰকাৰে আমাক উলিয়াই দিছে। নমস্কাৰ, পোনপ্ৰথমে ৰঙালী বিহুৰ সকলোলৈকে বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ, আৰু এয়া বিশ্ব ৰেকৰ্ডৰ আহি সদস্য হিচাপে যে হ'বলৈ পাইছোঁ সেয়া মোৰ সৌভাগ্য। আহি ইমানেই ভাল লাগিছে যে মোৰ কাৰণে এইটো প্ৰথম এনেকুৱা এটা মানে কি ক'ম আৰু অভিজ্ঞতা, ইমান ভাল লাগিছে। আৰু লগৰখিনি গোটেইখিনি আহিছে, ইয়াত সকলোকে লগ পাইছোঁ, যোনখিনি আগতে লগ পোৱা নাছিলোঁ, সিহঁতৰ মোবাইলতো লগ পোৱা কথা পতা হৈছিলে, এতিয়া তাহাঁতকো লগ পাইছোঁ। আৰু অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে আমাক ইমান ধুনীয়া এটা সুযোগ দিয়াৰ বাবে, আৰু আমাৰ বিহুটো বহুত আগুৱাই যাওক, ৱৰ্ল্ড ৰেকৰ্ড কৰিবৰ কাৰণে আমাৰ বিহুটো ইয়াত আজি সকলো আহি লগ হৈছেহি, সকলো বিহুৱা বিহুৱতী একেলগে নাচিছে বজাইছে, বহুত বেছি ভাল লাগিছে। সুবিধা অসুবিধা বুলি ক'লে আচলতে যিহেতু 10-11 হাজাৰ বিহুৱা বিহুৱতীক সম্পূৰ্ণৰূপে একো অসুবিধা নোহোৱাকৈ ৰখাটো আচলতে বহুত কষ্টকৰ যিহেতু, কিন্তু আমি ক'বলৈ গ'লে একো অসুবিধা তেনেকৈ পোৱা নাই। যিসকলে অসুবিধা পাইছে তেওঁলোকে অলপ সেইটো মানে নিজে তেনেকৈ মিলিব লাগিব, আৰু যিহেতু ইমান মানে ইমান বিহুৱা বিহুৱতী একেলগে থকাটো অলপ কষ্টকৰ, আমিও ভালকৈ পাইছোঁ, গতিকে তেওঁলোকে যাতে অলপ মেইনটেইন কৰে আৰু সেইখিনি ভালদৰে থাকিব পাৰে যাতে, আৰু অলপতো কষ্ট হ'বই, কাৰণ ইমানখিনি 10,000 ধেমালি নহয়, অলপ কষ্ট হ'ব আৰু।